नमस्कार, प्रथमे मैं मोर चेनेलर आन एटी भिडिओलै सकलोके स्वागतम जनालो। आजि मैं बनाबले लैछो पिठागुड़ीर केक। पिठागुड़ीर केक खाबले बहुत बेसी ভাল লাগে আৰু এবাৰ বিহুত আপোনালোকে এনেদৰে এই পিঠাগুড়ীৰ কেক বনাব পাৰে। আৰু আজি এই পিঠাগুড়ীৰ কেক মই ডিম ব্যৱহাৰ নকৰাকে বনাইছো। আৰু বিহু যিহেতু ওচৰ পালেহিয়ে আপোনালোকে এবাৰ বিহুত এই কেক বনাব পাৰিব। আহকচোন চাও মই কিদৰে বনাইছো। তাৰ বাবে মই প্ৰথমতে ইয়াতে লৈছো আধা কাপ গুড়। গুড়ৰ সলনি আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰে। আৰু গুড়খিনি মই মিহিকৈ কাটি লৈছো আৰু তাৰ লগতে মই দিছো আধা কাপ ৰিফাইন তেল। ৰিফাইন তেল দিয়াৰ পিছত এতিয়া গুড়খিনিৰ লগত এখিনি ভালদৰে মিক্স কৰিব লাগিব যাতে গুড়খিনি ভালদৰে গলি যায়। যিহেতু গুড়খিনি অকণমান গোটা গোটা হৈ আছে আৰু গোটাখিনি যাতে সম্পূৰ্ণৰূপে নাইকিয়া হৈ যায় তেতিয়ালৈকে এইখিনি ভালদৰে মিক্স কৰি থাকিব লাগিব। অলপ সময় ভালদৰে মিক্স কৰাৰ পিছত এয়া চাওক খুব ধুনীয়াকৈ এইখিনি মিক্স হৈ গ'ল। আৰু এতিয়া এইটো সময়তে মই দিছোঁ ইয়াতে গাখীৰ আৰু গাখীৰখিনি গৰম কৰি মই ঠাণ্ডা কৰি লোৱা গাখীৰ আৰু গাখীৰ দিয়াৰ পিছত এইখিনি ভালদৰে পুনৰ মিক্স কৰি দিছোঁ। আৰু যদি আপোনালোকৰ ঘৰত দৈ থাকে তেতিয়া 2-3 চামুচমান দৈ ইয়াতে মিলাই দিব পাৰে, তেতিয়া এই কেকটো আৰু বেছি কোমল হয়। নাথাকিলে নিদিলেও একো নাই। মোৰ ভালদৰে এইখিনি মিক্স কৰা হৈ গ'ল আৰু এতিয়া মই ইয়াতে দিম পিঠাগুড়ি। মই ইয়াতে শুকান চাউলৰ শুকাই থোৱা পিঠাগুড়ি লৈছোঁ। বজাৰত যিটো কিনিবলৈ পায় সেই পিঠাগুড়িয়ে মই লৈছোঁ। ইয়াতে মই লৈছোঁ 2 কাপ পিঠাগুড়ি আৰু লগতে দিছোঁ মই আধা কাপ চুজি। চুজি অকণমান মিলাই দিলে কেকটো খুব বেছি ভাল হয় আৰু কেকটোৰ গুণটো ভাল হ'বৰ বাবে মই ইয়াতে অকণমান ইলাচি পাউডাৰ মিক্স কৰি দিছোঁ। আপোনালোকে ইলাচি পাউডাৰো দিব পাৰে বা ডালচেনি পাউডাৰো দিব পাৰে বা ভেনিলা, যিকোনো আপোনালোকৰ যি ভাল লাগে আপোনালোকে তেনেকৈ দিব পাৰে। ভালদৰে মই মিক্স কৰি লৈছোঁ আৰু ইয়াতে গাখীৰ আৰু প্ৰয়োজন হৈছে। মই যিমানটো প্ৰয়োজন হ'ব তেনেকৈ মই গাখীৰটো দি যাম। অলপমান দি দিছোঁ আৰু দি পেলাই পুনৰ এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু গাখীৰটো যদি প্ৰথমতে বেছিকৈ দি দিয়া হয় তেতিয়া মিশ্ৰণটো একেবাৰে ঢিলা হৈ যাব পাৰে, প্ৰয়োজন হ'লে আমি পিছতো ব্যৱহাৰ কৰিব পাৰিম। আৰু এতিয়া এয়া চাওক মিশ্ৰণটো হৈ গৈছে, ইমানেই মই এতিয়া ৰাখিম। গাখীৰটো মই যদি প্ৰয়োজন হয় পিছত আকৌ দিম। আধা ঘণ্টামানলৈ এনেকৈয়ে থৈ দিম। আধা ঘণ্টামানৰ পিছতহে মই কেকটো বনাবলৈ ল'ম। আৰু আধা ঘণ্টামানৰ পিছত পুনৰ মই এতিয়া ঢাকোনখন খুলি চাইছোঁ আৰু ভালদৰে মিশ্ৰণটো মিক্স কৰি দিছোঁ। আৰু এইটো সময়তে মই ইয়াতে দিছোঁ 1 চামুচ বেকিং পাউডাৰ আৰু অকণমান বেকিং চ'ডা। বেকিং চ'ডা মই 1/2 চামুচতকৈও কমাই অকণমান দিছোঁ। বেকিং চ'ডা বেছি হৈ গ'লে পিঠাটো বেছি ভাগি যাব পাৰে, সেইকাৰণে বেকিং চ'ডা খুব কম পৰিমাণতে দিব লাগে। দি পেলাই মই পুনৰ ভালদৰে গোটেইখিনি মিক্স কৰি দিছোঁ। আৰু বেকিং পাউডাৰ আৰু বেকিং চ'ডা মিলোৱাৰ পিছত বহুত বেছি সময় আৰু এইখিনি থৈ দিব নালাগে। এতিয়া মই যিটো পাত্ৰত কেক বনাম পাত্ৰটো মই লৈ লৈছোঁ আৰু লগতে মই 2টা গিলাচো লৈছোঁ। গিলাচতো মই দিম অলপ মিশ্ৰণ আৰু সৰু সৰু 2টা ষ্টীলৰ বাতিও লৈ লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে গিলাচতো গোটেই কেকখিনি বনাব পাৰে বা সৰু সৰু বাতিটো কেকবোৰ বনাব পাৰে, দেখিও ভাল লাগে। অকণমান তাতে মই এতিয়া ৰিফাইন তেল সানি দিছোঁ। এতিয়া কেকৰ মিশ্ৰণখিনি মই তাতে ঢালি দিছোঁ আৰু গোটেইকেইটাতে মই সমানে বাতি আৰু গিলাচত দি ল'ম গোটেইখিনি। আৰু মই বহুত বেছিকৈ ওপৰলৈকে দি দিয়া নাই কাৰণ ফুলিবৰ কাৰণেও অকণমান জেগা ৰাখিব লাগিব। আৰু গোটেইখিনিতে মই এতিয়া এনেদৰে দি ল'লোঁ। দি লোৱাৰ পিছত এতিয়া মই ইয়াতে দিম অলপ ড্ৰাই ফ্ৰুটছ আৰু যিকোনো আপোনালোকে ইয়াতে ড্ৰাই ফ্ৰুটছ দিব পাৰে। মই কাজু আৰু অলপ আলমণ্ড লৈছোঁ। এতিয়া মোৰ গোটেইখিনিতে দিয়া হৈ গ'ল আৰু আজিৰ কেক মই যিহেতু কেৰাহীত বনাম, মই কেৰাহীখন 15 মিনিটমান আগতে মই গৰম কৰি ৰাখিছিলোঁ আৰু কেৰাহীত মই অলপমান নিমখ দি লৈছোঁ যাতে কেৰাহীখন ক'লা পৰি নাযায়। আৰু তাৰ ওপৰতে এডাল ষ্টেণ্ড দি থৈছোঁ আৰু ঢাকোন মাৰি থৈছোঁ, ভালকৈ গৰম হ'বলৈ দিছোঁ। আৰু দুইফালে 2খন কেৰাহী গৰম হৈয়ে আছে। এতিয়া মই কেক বনোৱা পাত্ৰটো মই প্ৰথমতে 1খন কেৰাহীত দি দিছোঁ আৰু আনফালে মই গিলাচ 2টা আৰু সৰু সৰু বাতি 2টা দি দিছোঁ 2খন কেৰাহীতে। তেতিয়া দুফালে কেকখিনি একেটা সময়তে হৈ যাব। এতিয়া মই ঢাকোন মাৰি দিম আৰু 45 মিনিটমান সময়লৈ মই এনেকৈ থাকিবলৈ দিম। গেছৰ জুইটো কিন্তু একেবাৰে কমাই ৰাখিম। আৰু 45 মিনিটমানৰ পিছত মই ঢাকোনখন খুলি এয়া আপোনালোকক প্ৰথমতে দেখুৱাইছোঁ, বাতিত থকা কেক 2টা আৰু গিলাচত থকা। আৰু দেখাত কেক হৈ গৈছে নিচিনা লাগিছে। মই শলা এডালেৰে এনেকৈ ভিতৰত সুমুৱাই চাইছোঁ, হৈ গৈছে। কোনো ধৰণৰ ভিতৰৰ পৰা লিকুইড ওলাই অহা নাই, শুকাই গৈছে আৰু হৈ গ'ল। আৰু আনফালে ইটো কেকো মই চাই ল'ম। আৰু এইফালে এইটো কেকো হৈ গৈছে, মই শলা এডালেৰে চাইছোঁ আৰু এয়া চক হৈ গৈছে। আৰু মই এতিয়া গেছটো অফ কৰিলোঁ আৰু মই ঠাণ্ডা হ'বৰ বাবে মই প্লেট এখনত নমাই ৰাখিলোঁ। আৰু সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক কাটি দেখুৱাম কেনেকুৱা হৈছে। এতিয়া মই কেকটোৰ চাৰিওফালে চুৰি এখন এনেদৰে ঘূৰাই দিছোঁ যাতে কেকটো সহজে ওলাই আহে। আৰু বাতি আৰু গিলাচত থকাখিনিও মই এনেদৰে চুৰিখন চাৰিওফালে ঘূৰাই দিছোঁ। আৰু এতিয়া উলিয়াই দেখুৱাইছোঁ আপোনালোকক, এয়া চাওক
আৰু খুব ধুনীয়াকৈ কেকটো হৈ গৈছে। এতিয়া মই ষ্টীলৰ বাতি আৰু গিলাচত বনোৱাকেইটাও উলিয়াই দেখুৱাইছোঁ আৰু খুব সহজে খুব ধুনীয়াকৈ ওলাই আহিছে। আৰু ভাল লাগে ষ্টীলৰ বাতিটো এই কেকটো গোটেইখিনি বনাব পৰা যায়। আৰু এয়া চাওক গিলাচত বনোৱাটোও দেখিবলৈ খুব ধুনীয়া লাগে। এতিয়া মই কেককেইটা আপোনালোকক কাটি দেখুৱাম আৰু খুবেই কোমল হৈছে আৰু ওচৰৰ পৰাও আপোনালোকক মই দেখুৱাইছোঁ এপিচ। আৰু এয়া চাওক খুব ধুনীয়াকৈ কেকটো হৈ গৈছে, খাবলৈও বহুত ভাল লাগে, খুব বেছি কোমল হয় এই কেক। আৰু বাকী গিলাচত দিয়াকেইটাও মই কাটিম, এনেদৰে ৰাউণ্ড ৰাউণ্ডকৈ কাটিলে দেখিবলৈও বহুত বেছি ভাল লাগে। আৰু মোৰ গোটেইখিনি এতিয়া কটা হৈ গ'ল। এই পিঠাগুড়িৰ কেক আপোনালোকে এবাৰ বিহুত নিশ্চয় বনাব আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলৰ যদি আপোনালোক নতুন ভিউৱাৰ্ছ বা মোৰ ভিডিঅ' আজি প্ৰথম চাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আৰু আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।